কিন্তু এটা কথা বিহুৰ আগত নিদিও আগষ্টত দিম ফটো লৈ আছে নহয় আগষ্টত দিম সেপ্টেম্বৰত দিম অরুণোদয় আৰু আগষ্টত দিম লাখপতি বাইদেউ হ'ব কাৰণ অলপ কাম কেইটামান আছে কাৰ বাচ্চা কেইটা চাই থাকিব আছো আজি মোৰ এটা অনুৰোধ সকল যদি ৰেচন কাৰ্ড আছে বেংকৰ একাউণ্ট আছে 10 তাৰিখে পাব অৰুণোদয় টকা ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা দিছে মহিলা উদ্যমিত্ব আঁচনিৰ 10,000 টকা সকলোৱে নেপায় বিহুৰ পিছত কোনে কোনে পাব 10,000 টকাও ঘোষণা দিছে কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে এটা অনুৰোধো কৰিছে যদি ৰেচন কাৰ্ড বেংকৰ একাউণ্ট আছে মহিলা উদ্যমিত্বৰ ফৰ্ম পূৰ কৰিছে তেন্তে এটা বিশেষ কাম কৰিব লাগিব আপোনালোকে আপোনালোকক এটাই অনুৰোধ এনেদৰে আপডেটবোৰ পাই থাকিবলৈ চেনেলটি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব তো মুখ্যমন্ত্ৰী মহোদয়ে এটা ৰিকুৱেষ্ট কৰিছে যদি আপোনালোকৰ ৰেচন কাৰ্ড আছে বেংকৰ একাউণ্ট আছে তেতিয়াহ'লে আপোনালোকে অৰুণোদয় কোনো ধৰণৰ এপ্লাই নকৰাকৈয়ে ছেপ্টেম্বৰৰ 10 তাৰিখে টকা লাভ কৰিব প্ৰায় 1,200 টকা একাউণ্টত আপোনালোকৰ সোমাব বৰ্তমান যদি আপোনালোকৰ ঘৰত কোনোবা অৰুণোদয়ৰ ফৰ্ম পূৰ কৰিব আহে সেইবোৰ ভুৱা সেইবোৰত গুৰুত্ব দিব নালাগে মই মুখ্যমন্ত্ৰী মহোদয়ৰ ভাষণখিনি আপোনালোকক শুনোৱাই দিম ভিডিঅ'টিৰ একেবাৰে শেষত আপোনালোকে ভিডিঅ'টি স্কিপ নকৰিব আনহাতে মহিলা উদ্যমিত্ব আঁচনিৰ 10,000 টকাটো আপোনালোকৰ বেংক একাউণ্টত সোমোৱাই দিব কিন্তু সকলোৱে নেপায় কাৰণ ল'ৰা ছোৱালীৰ হিচাপটো এতিয়ালৈকে কৰিব আছে বুলি মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে মই ভাষণটো শুনোৱাম আপোনালোকে স্কিপ নকৰিব গতিকে যাৰ ল'ৰা ছোৱালী যিটো হিচাপ দিছিলে সেই হিচাপতকৈ বেছি আছে তেওঁলোকে 10,000 টকাটো নেপায় বাকী সকলোৱে কিন্তু ল'ৰা ছোৱালীৰ খেলি মেলি নথকা সকলোৱে 10,000 টকাটো লাভ কৰিব কেতিয়া আগষ্ট মাহত লাভ কৰিব আৰু বাকী ৰেচন কাৰ্ড বেংকৰ একাউণ্ট আছে বা মহিলা উদ্যমিতাৰ ফৰ্ম পূৰ কৰিছে তেন্তে আপোনালোকে কি কাম কৰিব লাগিব এতিয়া আমি মুখ্যমন্ত্ৰী মহোদয়ৰ ভাষণৰ ক্লিপটি আগবঢ়াই দিছোঁ তাতে আপোনালোকে সকলোখিনি শুনি লওক আচ্ছা মোক এটা কথা কওক ৰেচন কাৰ্ড কাৰ কাৰ ঘৰত আছে ৰেচন কাৰ্ড কাৰ কাৰ ঘৰত আছে ঠিক আছে ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ড আছে 10 ছেপ্টেম্বৰ ডেটটো লিখি ৰাখক 10 ছেপ্টেম্বৰ 2024 চন গহপুৰৰ যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে তাৰ তাৰ ঘৰত পুতুং কৰি অৰুণোদয় সোমাই যাব এতিয়া যিসকলে লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিলে তেওঁলোকৰ একাউণ্টতো সোনকালে পুতুং কৰি 10,000 টকা সোমাই যাব কিন্তু এটা কথা বিহুৰ আগত নিদিওঁ আগষ্টত দিম ফটো লৈ আছে নহয় আগষ্টত দিম ছেপ্টেম্বৰত দিম অৰুণোদয় আৰু আগষ্টত দিম লাখপতি বাইদেউ হ'ব কাৰণ অলপ কাম কেইটামান আছে কাৰ বাচ্চা কেইটা চাই থাকিব আছোঁ